নমস্কার, এয়া আজিৰ বাতৰি। কৰোণাৰ সংকটৰ পৰা পৰিত্ৰাণ পাবৰ বাবে কেন্দ্ৰীয় চৰকাৰে লকডাউনৰ চতুৰ্থ পৰ্যায়ৰ গাইডলাইন জাৰি কৰিছে। আজিৰ পৰা 31 মেলৈ চলিব চতুৰ্থ পৰ্যায়ৰ লকডাউন। চতুৰ্থ পৰ্যায়ৰ লকডাউনৰ সময়ত বহু শিথিলতা অনা হৈছে। এই সংকটৰ মাজতে দেশক এক নতুন গতি প্ৰদানৰ বাবে কেইবাটাও ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিন্তু বিভিন্ন ক্ষেত্ৰত চতুৰ্থ পৰ্যায়ৰ লকডাউনৰ সময়তো অব্যাহত প্ৰতিবন্ধকতা। কি কি কাম কৰিব নোৱাৰিব চতুৰ্থ পৰ্যায়ৰ লকডাউনৰ মাজত চাওক আহক। আগন্তুক 24 ঘণ্টা দেশৰ কমেও 7 লাখ মানুহৰ বাবে অতি আশংকাপূৰ্ণ, কাৰণ ঘূৰ্ণীবতাহ আমফান। পশ্চিমবংগ উৰিষ্যাৰ উপকূলীয় এলেকাত ঘূৰ্ণীবতাহক লৈ বতৰ বিজ্ঞান বিভাগে এলাৰ্ট জাৰি কৰিছে। মাছমৰীয়াসকলক সাগৰত নানামিবলৈ পৰামৰ্শ দিয়া হৈছে। দক্ষিণ পূব বংগোপসাগৰত সৃষ্টি হোৱা চাপ ঘূৰ্ণীবতাহলৈ পৰিণত হৈছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে দেওবাৰেই 17 মেত বংগোপসাগৰৰ ওপৰত ঘূৰ্ণীবতাহ আমফান তীব্ৰ গতিৰে আগবঢ়াৰ কাৰণে পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় এলেকাত এলাৰ্ট জাৰি কৰিছিল। দেশৰ অন্ত পৰিল 3য় পৰ্যায়ৰ লকডাউন। লগে লগে আৰম্ভ হ'ল 4থ পৰ্যায়ৰ লকডাউন। পূৰ্বতকৈ এই লকডাউন যথেষ্ট শিথিল কৰা হৈছে, যদিও লকডাউন বলবৎ কৰাৰ লৈ অধিক কঠোৰ হ'ব প্ৰশাসন। সামাজিক দূৰত্ব মানি নচলিলে গ্ৰহণ কৰিব ব্যৱস্থা। ৰাজ্য চৰকাৰৰ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ সংবাদমেল যোগে নিশা প্ৰকাশ অসমৰ কাৰণে নীতি নিৰ্দেশনা। ৰঙিয়া আৰক্ষীয়ে অব্যাহত ৰাখিছে ড্ৰাগছ বিৰোধী অভিযান। দেওবাৰে নিশা প্ৰায় 8 বজাত ৰঙিয়া মহকুমা আৰক্ষী বিষয়াৰ নেতৃত্বত যোৱা আৰক্ষীৰ দল এটাই এক গোপন সূত্ৰৰ বম খেদি ৰঙিয়াৰ বালা গাঁৱৰ পৰা 2 ড্ৰাগছ ব্যৱসায়ীক আটক কৰে। লগতে অভিযানকাৰী দলটোৱে যুৱক দুজনৰ পৰা ড্ৰাগছ আৰু নগদ ধনসহ এখন বিলাসী বাহন জব্দ কৰিবলৈ সক্ষম হয়। দ্ৰুতগতিত ৰাজ্যত বৃদ্ধি পাইছে কৰোণা ভাইৰাছত আক্ৰান্তৰ সংখ্যা। 100 জনলৈ বৃদ্ধি পালে কৰোণাত আক্ৰান্তৰ সংখ্যাই। গুৱাহাটীত নতুনকৈ 3জনৰ দেহত ধৰা পৰিছে কৰোণা ভাইৰাছ। বৰ্তমান 3ও জন আছে সৰুসজাইৰ কোৱাৰেণ্টাইন চেণ্টাৰত। কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা অজিত শইকীয়াৰ যোৱা 7 মে তাৰিখে মৃত্যু হৈছিল আৰু তেতিয়াৰ পৰাই দিল্লীৰ লোকনায়ক জয়প্ৰকাশ নাৰায়ণ হস্পিটেলৰ মৰ্গত পৰি আছিল শইকীয়াৰ মৃতদেহ। শইকীয়াৰ পত্নী দিল্লীত থকাৰ পাছতো হাস্পাতাল কৰ্তৃপক্ষই দিয়া নাছিল মৃত্যুৰ বাতৰি। দেওবাৰে গুৱাহাটীত অনুষ্ঠিত ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ কৰ কমিটিৰ বৈঠকত সাম্প্ৰতিক ৰাজনৈতিক প্ৰেক্ষাপট তথা কোভিড-19 সম্পৰ্কত 2 ঘণ্টা জোৰা বিশদ আলোচনা কৰা হয়। ৰাষ্ট্ৰীয় সভাপতি JP Nadda-ৰে ভিডিঅ' কনফাৰেন্স যোগে অনুষ্ঠিত ৰাজ্যিক কৰ কমিটিৰ এই বৈঠকত ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ সভাপতি ৰঞ্জিত কুমাৰ দাস আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল তথা কৰ কমিটিৰ সদস্যসকলে অংশগ্ৰহণ কৰে। সমগ্ৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰা মাৰাত্মক কৰোণা ভাইৰাছৰ সংক্ৰমণ ঘটিল শিৱসাগৰ জিলাৰ গেলেকীত। শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাৰ প্ৰথমটো কৰোণা পজিটিভৰ ঘটনাই এতিয়া কঁপাইছে সমগ্ৰ নাজিৰা মহকুমা। দিল্লী প্ৰেৰণ শিৱসাগৰ জিলাৰ নাজিৰা মহকুমাৰ গেলেকীৰ এটা পৰিয়ালৰ আব্দুল ছেমিম আৰু ছেমিমৰ মাহীয়েকৰ পুত্ৰ যোৰহাটৰ 9 বছৰীয়া শিশুটিৰ দেহত কোভিড-19 পজিটিভ ওলোৱাৰ পিছত এতিয়া শিৱসাগৰ জিলাৰ মহানগৰীৰ ধাৰাপুৰ ধূপৰ তলত এজন যুৱকক হোম কোৱাৰেণ্টাইনৰ নিৰ্দেশ। যুৱকজনৰ নাম কৈলাশ কলিতা। যুৱকজন ফাঁচীবজাৰৰ এখন হাৰ্ডৱেৰ দোকানৰ কৰ্মচাৰী আছিল। ফাঁচীবজাৰ চিল কৰাৰ আগত দোকানলৈ গৈছিল কৈলাশ কলিতা। যোৱা নিশাৰ পৰা জ্বৰ হোৱাত আজাৰা প্ৰাথমিক চিকিৎসালয়ৰ চিকিৎসকৰ এটা দল উপস্থিত হৈ
যুবকজনৰ স্বাস্থ্য পৰীক্ষা কৰি হোম কোৱাৰেণ্টাইনৰ নিৰ্দেশ দিয়ে। কাইলৈ চিকিৎসকৰ দলে যুৱকজনৰ নমুনা সংগ্ৰহ কৰিব বুলি জনায় চিকিৎসকে। কোভিড নাইণ্টিনৰ সংহাৰ লীলাৰ বাবেই এইবাৰ উৰুঙা হ'ল বিহুতলি। অসমীয়াৰ প্ৰাণ আপোন বহাগক আদৰা আৰু বিদায় দিয়াৰ নামত কতো উদযাপন কৰা নহ'ল কোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান। নগাঁও চহৰৰ কলংপৰীয়া সাংস্কৃতিক গোষ্ঠীৰ সৃষ্টি, এও এইবাৰ বাতিল কৰিলে বহাগী বিদায়। 2001 চনতে জন্ম লাভ কৰা সৃষ্টিয়ে প্ৰতিবাৰে বিহু অনুষ্ঠানৰ নামত সংগ্ৰহ নকৰে কোনো ধৰণৰ ডাং বৰঙণি। এয়া কৰবিদাস, আৰ ভইচ।